দুটা সংবাদ দলে স্বাগতম স্টুডিওত মই পাপুৰি বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সন্ধানী সোমবাৰে পৰে পৰা সংগীত পৰিচালক গৰাকী নিখোজ হোৱাক লৈ পৰিয়ালৰ মাজত হাহাকাৰ মোবাইল বন্ধ থকাৰ বাবে যোগাযোগ কৰিব পৰা নাই পৰিয়ালৰ লোকে ইফালে প্ৰবীণ সাংবাদিক হাইদৰ হুছেইন অসুস্থ গুৰুতৰভাৱে অসুস্থ হাইদৰ হুছেইনক জিএমচিএইচত ভৰ্তি কৰা হৈছে পাঁচ দিন আই চি ইউত থকাৰ পিছত কেবিনেটলৈ স্থানান্তৰ 19 জুলাইত বাথৰুমৰ পৰা বিচৰি পৰাৰ পিছতে তেওঁ অসুস্থ হৈ আছে প্ৰবীণ সাংবাদিক গৰাকী নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা ছাগলী চোৰৰ সন্দেহত হত্যা কৰা হ'ল এজন লোকক অৰ্জুন বাউৰী নামৰ এজন যুৱকক ডাইৰে খপিয়াই হত্যা হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ কৰা হৈছে তিনিচুকীয়া ফিলবাৰীত লোমহৰ্ষক ঘটনা মাতৃক জীৱনতে সমাধিষ্ট পুত্ৰ ঘৰৰ পিছফালে গাঁত খান্দি পুতিলে মাতৃক ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ গাঁত খান্দি উদ্ধাৰ কৰে মহিলাগৰাকীক সোমবাৰে সংসদত আৰম্ভ হয় বাজেট অধিৱেশন মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেট অধিৱেশনত সোমবাৰৰ পৰা অনুষ্ঠিত হৈছে মঙলবাৰে বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব পূৰ্ণাংগ বাজেট 12 আগষ্টলৈকে চলিব বাজেট অধিৱেশন মুঠ 19টা কৰ্মদিনৰে হ'ব বাজেট অধিৱেশন বাজেট অধিৱেশনৰ পূৰ্বে দিনৰ 1 বজাত বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা অৰ্থনৈতিক জৰীপ ক্ৰমাগতভাৱে বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সপ্তমখন বাজেট 24-25 বৰ্ষ দেশৰ বিকাশৰ হাৰ হ'ব 6.5% সংসদত দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত এই তথ্য প্ৰকাশ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি সংসদত দাখিল কৰে 2023-24 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা আই এম এফে ভাৰতত 2024-25 বৰ্ষৰ বিকাশৰ হাৰ 6.8% হ'ব বুলি প্ৰকাশ কৰিছিলে এছিয়ান ডেভেলপমেণ্ট বেংকে 24-25 বিত্তীয় বৰ্ষৰ বিকাশৰ হাৰ 7% হ'ব বুলি উল্লেখ কৰিছে নতুন দিল্লীত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অহা 3 দিন ধরে নতুন দিল্লীত থাকিব মুখ্যমন্ত্রীগী সোমবারে প্রধানমন্ত্রীক সাক্ষাৎ করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় প্রধানমন্ত্রীর সঙ্গে শেহতীয়া বান পরিস্থিতিক আলোচনা করে দিল্লীর প্রধানমন্ত্রী নরেন্দ্র মোদীক সাক্ষাৎ মুখ্যমন্ত্রীগী বান খহনীয়াত রাজ্যত হওয়া ক্ষতি সন্দর্ভত প্রধানমন্ত্রীগীর সঙ্গে আলোচনা মায়েকৰ ঘৰলৈ যোৱা ছাত্ৰ খলিল সমাধি চিপাঝাৰত মোমায়েকৰ ঘৰলৈ ফুৰিবলৈ যোৱা ছাত্ৰৰ মৃত্যু সপ্তম শ্ৰেণীৰ ছাত্ৰ বঞ্জিত ডেকাৰ কৰুণ মৃত্যু মৃত কণমানি ছাত্ৰজনৰ ঘৰ হৈছে চাংচাৰীত পশ্চিম কাৰ্বি আংলঙৰ খেৰণীত ঘটন পুখুৰীত গা ধুবলৈ গৈ খলিল সমাধি ঘটে 2 যুৱকৰ আনি চৌহান মহেন্দ্ৰ চৌহানৰ মৃত্যু হৈছে ইতিমধ্যে উদ্ধাৰ হৈছে দুয়োৰে মৃতদেহ কৰিমগঞ্জৰ সাংসদ কৃপানাথ পাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰী 16 আগষ্টৰ পৰা নিযুত মইনা প্ৰপত্ৰ বিতৰণ কৰা হ'ব মহাবিদ্যালয়ত উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত নামভৰ্তি কৰা ছাত্ৰীসকলে বিনামূলীয়া প্ৰপত্ৰ লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন ছাত্ৰীসকলে 1 অক্টোবৰৰ ভিতৰত একাউণ্টত ধন প্ৰদান কৰাৰ লক্ষ্য লোৱা হৈছে স্নাতক পৰ্যায়লৈকে ছাত্ৰীসকলে লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন প্ৰকাশ পালে নিচামুক্তি কেন্দ্ৰৰ এছঅপি মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদমেলযোগে প্ৰকাশ কৰে নিচামুক্তি কেন্দ্ৰসমূহক লৈ প্ৰস্তুত কৰা এছঅপি চিকিৎসকৰ এছঅপিখনে খুলিব নোৱাৰিব নিচামুক্তি কেন্দ্ৰ চিকিৎসকৰ লগত এমএও থাকিব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰৰ চিকিৎসক স্বাক্ষৰ অবিহনে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিব নোৱাৰিব কোনো ৰোগী নিচামুক্তি কেন্দ্ৰত ৰোগীৰ মৃত্যু হ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব চাফ চিকুণ সুষম আহাৰ মুকলি ঠাইত থাকিব লাগিব নিচামুক্তি কেন্দ্ৰত ধনৰ অভাৱ হোৱাসকল থাকিব পাৰিব চৰকাৰৰ নিচামুক্তি কেন্দ্ৰত নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহি নিজে খুলিব নোৱাৰিব ৰিহাব চেণ্টাৰ ন্যূনতম 3 বছৰৰ পিছতে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ নিচামুক্তি কেন্দ্ৰত থকা কাৰ্যালয়ৰ সহায়কসকলক স্নাতক হ'ব লাগিব নিচামুক্তি কেন্দ্ৰক লৈ কেইবাটাও এছঅপি ঘোষণা কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই গাঁৱে গাঁৱে ৰিহাব চেণ্টাৰ খুলিব নোৱাৰিব আনহাতে সপ্তাহত 2 দিন চিকিৎসকৰ জৰিয়তে চিকিৎসা কৰিব লাগিব নিচামুক্তি কেন্দ্ৰত থকা ৰোগীসকলক প্ৰতিটো নিচামুক্তি কেন্দ্ৰত মনোবিজ্ঞানী থাকিব লাগিব যিসমূহ নিচামুক্তি কেন্দ্ৰ এতিয়ালৈকে পঞ্জীয়ন নাই কৰা তেওঁলোকে 3 মাহৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব বাংলাদেশত হোৱা প্ৰতিবাদৰ ফলত এতিয়া উত্তপ্ত হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰখন ইতিমধ্যে হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত লোকক পশ্চিমবংগত আশ্ৰয় দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিজেপিৰ খহনীয়া অব্যাহত শীঘ্ৰে বিজেপি এৰিব বিজেপিৰ ৰাজ্যিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈ অচিৰে খহনীয়াৰ সৃষ্টি হোৱাৰ দিশে যোৰহাট বিজেপি আগন্তুক উপ নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছতেই চামগুৰি সমষ্টিত নিৰ্বাচনী কুচকাৱাজ চলিছে কংগ্ৰেছ আৰু বিজেপি মিত্ৰজোঁটৰ 2টা দলৰ মাজত চামগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইন ধুবুৰীৰ পৰা সাংসদ হোৱাৰ পাছতেই সমষ্টিটোত উপ নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে চৰ্চালৈ আহিছে ৰকিবুলৰ পুত্ৰ তানজিল হুছেইনৰ নাম আনহাতে সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গ হিচাপে খ্যাত চামগুৰি সমষ্টিত এইবাৰ বিজেপিৰ নেতৃত্বত বিজয় ধ্বজা উৰুৱাবলৈ সাজু হৈছে বিজেপিৰ কৰ্মকৰ্তাসকল এইবাৰ উপ নিৰ্বাচনত চামগুৰিত ৰকিবুল হুছেইনৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিক উফৰাই দিয়াৰ হুংকাৰ আই পি এছ চি কেলেংকাৰী ৰায়দান এ পি এছ চি কেলেংকাৰীত মূল খলনায়ক ৰাকেশ পালসহ 32 জনক দোষী সাব্যস্ত কৰিছে আদালতে আনহাতে 11 জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা কৰা হৈছে
Rakesh Bal Samir Raman Bahanto Tole Khobotri Chalo Dukhe Khobosto Kora Huse Nunte Nibar Kainor Hat Nong Thara Rodhin Or Hat Bosor Karadon To Biha Hobo Dukhi Hokolo Nunte Rong Chile Khanan Togo To Bor Pachar Gaur Bahan Swami Potni Ke Solale Okoch Thoni Jaton Jolo Ni Jaton Tofikul Islam Namor Dano Bur Pisami Mohila Gora Ki Mukhot Kapur Bhara Solale Ni Jaton ইতিমধ্যে বাহান স্বামী তফিকুল ইসলাম আৰু পৰিয়ালৰ বিৰুদ্ধে ৰংজুলি আৰু কিতনাল গুছৰ ৰুজু কৰিছে ভুক্তভোগী মহিলা গৰাকী লগতে দানৱৰূপে স্বামী কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে কৃষ্ণা অসম মেঘালয় সীমান্তত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ নয়াপাৰা ৰাভাপাৰাৰ পথৰ দাঁতিত উদ্ধাৰ হৈছে মৃতদেহটো এতিয়াও চিনাক্ত হোৱা নাই মৃতদেহটো মহানগৰীৰ গড়চুক আৰক্ষীৰ জালত এটা বৃহৎ জোৱাৰী গেং গড়চুকৰ কটাবাৰীত কুইন কাছা হাউচৰ পৰা দেওবাৰে নিশা দহ জোৱাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে হাজু পুনৰ কণ্টেইনাৰে কণ্টেইনাৰে জব্দ হৈছে হেৰোইন দেওবাৰে নিশা হাজু আৰক্ষীয়ে মহাদেৱ তোলাত অভিযান চলাই জব্দ কৰিছে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ দীৰ্ঘ দিনে ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ ধনেশ্বৰৰ বিৰুদ্ধে বাহৰ চুঙাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত হাজু আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ কেইটা মায়ঙৰ বুঢ়াবুঢ়ী পাহাৰত ড্ৰাগছ সৰবৰাহকাৰী ঘাট কৰা হৈছে দেওবাৰে নিশা পুৰাণীবাৰী আঞ্চলিক হামচুৰ এটা সজাতি তলে অভিযান চলাই নটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ এশ চৌনটা খালী কণ্টেইনাৰ সহ একাব্বৰ আলী নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে মানকাছৰ খুকচুৰা চঞ্চলকৰ ঘটনা পথাৰত মুণ্ডহীন অৱস্থাত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ প্ৰায় দুশ মিটাৰ নীলগত উদ্ধাৰ হৈছে চিহ্নহীন মুণ্ড জি এছ টি ফাঁকি দিয়াৰ অভিযোগত তেজপুৰত জি এছ টি ভিজিলেঞ্চ টীমৰ অভিযান কেন্দ্ৰীয় শুল্ক সেৱা কৰ বিভাগৰ উপায়ুক্তৰ কাৰ্যালয়ত চলে অভিযান দেওবাৰে নিশা এঘাৰ বজাত কাৰ্যালয়ত উপস্থিত হয় অভিযানকাৰী দল করিমগঞ্জের পদপ্রদ চাঞ্চল্যকর ঘটনা পত্নীর মৃত্যুর পাশে স্বামী বাছি ললে আত্মহননের পর রতন পাল নামের লোকজনে আত্মহনন করে ছদিন পূর্বে বিবাহপাশত আবদ্ধ হয়েছিল রতন পাল চৰাইদেউ মৰাণহাট আৰু কিতনাৰ অন্তৰ্গত হিংৰিজানত নৱম শ্ৰেণীৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যু দেওবাৰে দিনৰ ভাগত হিংৰিজান আচ্ছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হৈছিলে মাছ দেখা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ৰ ছাত্ৰজনৰ চিপ লাগি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ চৰাইদেউ সংঘটিত হৈছে বৃহৎ পৰিমাণৰ চৰকাৰী চাউল কেলেংকাৰী পৰাণ খটখটিস্থিত ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান ওলোৱাৰ পিছত এফ চি এক চাউল দিয়া নাই ৰয়েল আহাৰ নামৰ প্ৰতিষ্ঠানটোৱে বিগত দহ দিন ধৰি মোবাইল ফোন অফ কৰি আত্মগোপন কৰি আছে ৰয়েল আহাৰ নামৰ ধান মিল প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী অজিতে আৰু তেওঁৰ পৰিয়ালবৰ্গই দুই পুত্ৰ আৰু পত্নীৰ সৈতে হঠাৎ নিজৰ ঘৰৰ পৰা অন্তৰ্ধান হৈছে অজিতে তিনিচুকীয়া ডিগবৈ কাঠফুলাৰ দৰে গঢ় লৈ উঠা ৰমৰমীয়া ব্যৱসায় চলাই আহিছে অনুজ্ঞাপত্ৰবিহীনে কাষলে বতৰিয়ে নিউজ এইটিনৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে ৰোগীৰ জীৱনক লৈ হেতালি খেলালে বতৰিৰ বিভিন্ন তথ্য ধেমাজিৰ জীয়াঢলত মাছ মাৰিবলৈ গৈ শনিবাৰৰ পৰা সন্ধানহীন হোৱা গণেশ বৰ্মনৰ মৃতদেহ উদ্ধাৰ হৈছে ধেমাজি চমৰাজান জীয়াঢল নদীত উপঙি থকা অৱস্থাত তিনিদিনৰ পিছত উদ্ধাৰ হৈছে মৃতদেহটো দুধনৈ দুধৰ্ষ চোৰ আটক হৈছে দুধনৈ হাত খোলাত থকা অনুকূল চিল নামৰ লোক এজনৰ ঘৰত চুৰি কৰিবলৈ আহি হাতলতে ধৰা পৰে চোৰটো মালিকৰ ৰঘুবেন্দ্ৰ কুমাৰ হত্যাকাণ্ডৰ ন ন তথ্য পোহৰলে এই হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী ৰাজাক লৈ আৰক্ষীয়ে চলাইছে অভিযান গোচালাত আৰক্ষী অভিযান চলাই এগৰাকী মহিলাৰ ঘৰত বহুকেইটা মোবাইল ফোন জব্দ কৰা হৈছে জব্দকৃত মোবাইল ফোনকেইটা ৰাজা আৰু অন্যান্য লোকৰ পৰা বন্ধকত ৰাখিছিল বুলি উল্লেখ কৰিছে ধৃত মহিলাগৰাকীয়ে আৰক্ষীয়ে ধৃত মহিলাগৰাকীক লৈ বৰ্তমানলৈকে সোধা পোছা অব্যাহত ৰাখিছে ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে দেওবাৰে নিশা মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিমল ৰাভা আৰু ৰুস্তম ৰাভা নামৰ দুই হত্যাকাৰীক বিগত বিশ দিনা সন্ধান নাই কলিয়াবৰণীৰ চিলাবন্ধা গাঁৱৰ প্ৰহ্লাদ মণ্ডল নামৰ লোকজনৰ প্ৰহ্লাদ মণ্ডল দুই জুলাই পুৱা পথাৰলৈ যোৱাৰ পাছৰে পৰা কোনো সন্ধান পোৱা নাই পৰিয়ালৰ লোকে যোৰহাটৰ ডাম্পাৰ দুৰাত্মত প্ৰাণ গ'ল এগৰাকী কিশোৰী যোৰহাটৰ বৰহোজ পথৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো খাদ্য আৰু অসামৰিক যোগান নিগম পৰিসীমিতৰ দ্বাৰা সংগৃহীত ধানৰ পৰা প্ৰস্তুত চাউল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত বিতৰণ প্ৰক্ৰিয়াকো বহু উদ্বোধন কৰা হয় গহপুৰৰ পূৰবাৰী সাত নং ৱাৰ্ডত পথৰ দুৰৱস্থা বোকামৰ পথেৰে দৈনিক গাঁওবাসীৰ যাতায়াত উপায়ন্তৰ ৰাইজে পথৰ ওপৰতে ভূঁই ৰৈ সাব্যস্ত কৰিলে প্ৰতিবাদ দীৰ্ঘদিন ধৰি পথ চোৱা মেৰামতি নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল সংৰক্ষণক লৈ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায় উচ্চতম ন্যায়ালয়ত খাৰিজ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ এশ একাৱন্নজনৰ মৃত্যুৰ পাছত চৰকাৰী চাকৰিত সংৰক্ষণক লৈ ঐতিহাসিক ৰায় বাংলাদেশ উচ্চ ন্যায়ালয়ৰ পূৰ্বৰ 56% পৰা মাত্ৰ 7% কমিল সংৰক্ষণ পূৰ্বে মেধাৰ ভিত্তিত মাত্ৰ 44% আবেদনকাৰীৰ নিয়োগৰ ব্যৱস্থা আছিল বাংলাদেশৰ চৰকাৰী চাকৰিত দেশজুৰি কেইবাদিন ধৰি চলা তীব্ৰ আন্দোলনৰ পাছত দিয়া উচ্চতম ন্যায়ালয়ৰ ৰায়ে 52 বছৰ ধৰি চলা ব্যৱস্থাত সংস্কাৰ আনিব বুলি আশা একাংশ প্ৰতিবাদকাৰীৰ
ঐতিহাসিক রায়টোত আন্দোলন প্রত্যাহার করে ছাত্র সমাজক শিক্ষানুষ্ঠানলৈ উভতি যাওয়ার আহ্বান জানালে বাংলাদেশের উচ্চতম ন্যায়ালয়ে। আগৰ দৰে বাংলাদেশৰ চৰকাৰী চাকৰি 30% সংৰক্ষণৰ সুবিধা ভোগ কৰিব নোৱাৰিব মুক্তিযোদ্ধাৰ পৰিয়ালৰ লোকে। সেই পৰিমাণ 5% হ্ৰাস কৰাৰ নিৰ্দেশ বাংলাদেশৰ সৰ্বোচ্চ আদালতৰ। লগতে জনজাতিৰ বাবে থকা 1% আৰু প্ৰতিবন্ধীৰ লগতে তৃতীয় লিংগৰ আবেদনকাৰীৰ বাবে 1% সংৰক্ষণ বাহাল ৰখাৰ নিৰ্দেশক আদৰণি জনাইছে প্ৰতিবাদকাৰীয়ে। 1972 চনৰ পৰা বাংলাদেশৰ চৰকাৰী চাকৰিত চলি আছে 56% সংৰক্ষণৰ ব্যৱস্থা, য'ত স্বীকৃতিপ্ৰাপ্ত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে 30%, মহিলাৰ বাবে 10%, বিভিন্ন জিলাৰ বাবে 10%, জনজাতিৰ বাবে 5% আৰু প্ৰতিবন্ধীৰ বাবে 1% সংৰক্ষণৰ ব্যৱস্থা আছিল। এই ব্যৱস্থাৰ বিৰুদ্ধে চলা আন্দোলনৰ পাছতেই শ্বেখ হাসিনা চৰকাৰে 2018 চনত বাতিল কৰিছিল মুক্তিযোদ্ধাৰ পৰিয়াল, মহিলা আৰু বিভিন্ন জিলাৰ বাবে থকা 50% সংৰক্ষণৰ ব্যৱস্থা। শ্বেখ হাসিনাৰ চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে 2011 চনত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল মুক্তিযোদ্ধাৰ 7টা পৰিয়াল। সেই গোচৰৰ আধাৰত পূৰ্বৰ দৰে সংৰক্ষণ ব্যৱস্থা চলাই থাকিবলৈ উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পাছতেই ৰক্তাক্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত। সংৰক্ষণ ব্যৱস্থা বাতিলৰ দাবীত আন্দোলন বিয়পি পৰিছিল সমগ্ৰ বাংলাদেশত। অশান্ত হৈ পৰিছিল ছাত্ৰ সমাজে আৰম্ভ কৰা শান্তিপূৰ্ণ প্ৰতিবাদ। প্ৰতিবাদ মষিমূৰ কৰিবলৈ প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছিল আৰক্ষীৰ লগতে সেনাবাহিনী। দেশজুৰি বন্ধ হৈ পৰিছিল শিক্ষানুষ্ঠান। চৰকাৰে কৰ্তন কৰিব লগা হৈছিল ইণ্টাৰনেট সেৱা। এনে পৰিস্থিতিত প্ৰাণৰ আশংকাত ভুগিছিল ভাৰতৰ 8,000ৰো অধিক ছাত্ৰ ছাত্ৰীৰ লগতে কৰ্মসূত্ৰে বাংলাদেশত থকা 15,000 ভাৰতীয়। অশান্ত পৰিস্থিতিৰ মাজত বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয়ত পঢ়ি থকা 1% ছাত্ৰ ছাত্ৰী উভতি আহিল ভাৰতলৈ। ইতিমধ্যে মেঘালয়ৰ ডাউকি সীমান্তৰে 405, কৰিমগঞ্জৰ সুতাৰকান্দি সীমান্তৰে 71 চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী উভতি আহিছে ভাৰতলৈ। দেওবাৰে ধুবুৰী হৈ 305 আৰু ত্ৰিপুৰা সীমান্তৰে 662 ছাত্ৰ ছাত্ৰী উভতি অহাৰ পাছতেই সংৰক্ষণৰ ব্যৱস্থাক লৈ ঐতিহাসিক ৰায় দিলে বাংলাদেশ উচ্চতম ন্যায়ালয়ে। এই ৰায়ৰ পাছতে বাংলাদেশৰ পৰিস্থিতি শান্ত হোৱালৈ বাট চাইছে ভাৰতলৈ উভতি অহা ছাত্ৰ ছাত্ৰীয়ে। বহুত বেয়া পৰিস্থিতি। আমি মানে 0.1% আমি নিজৰ মানে নিজে বাছি মেলি অহা লিখা হৈছে। মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ, হোষ্টেলৰ পৰা আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত। তেতিয়া মানে আমাৰ ছিনিয়ৰ এজনে তেওঁলোকৰ বেটছমেন এজন তাৰ লোকেল এজনক মানে কণ্টেক্ট কৰিলে। তেতিয়া তেওঁ এখন এম্বুলেঞ্চ দি আমাক হোষ্টেলৰ পৰা উলিয়াই আনিছে। পৰিস্থিতি শান্ত হ'লে বাংলাদেশলৈ উভতি গৈ আধৰুৱা পঢ়া শুনা সম্পূৰ্ণ কৰাৰো আশা কৰিছে ছাত্ৰ ছাত্ৰীসকলে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। এৰা ধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী। বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ। অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণ জ্যোতি গগৈ। এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈৰ। গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস, আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব, এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ। 5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়াতো শুনক, কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে। চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব। সেইখিনিতো আৰু বেয়া পাই লাভ নাই। গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে। আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ। ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ 5 সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিব হুছেইনৰ। কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও কৈছিল, যদি কংগ্ৰেছে 5 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব 5 সমষ্টিত প্ৰাৰ্থী। ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম। আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ। কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে, কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে, এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই, আমাৰ গোটেই আমাৰ যিমানবিলাক উপ নিৰ্বাচন হ'ব, উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে। দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণ জ্যোতি গগৈ।
বাদ বিবাদ অরিয়া অরি আমার লক্ষ্য নহয়, লক্ষ্য আমার 2026। সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে। ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰ, অহংকাৰী পতনৰ মূল বুলি নীতিপাঠ দিলে ভূপেন অখিলক। এৰা ধৰা আৰু বুজা পৰা, এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি। আমি অহংকাৰ কৰিলে পতন হ'ব, যোনেই নকৰোঁ লাগিলে। বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। শিৱসাগৰত সদৌ মৰাণ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। মৰাণ জনগোষ্ঠীক স্বায়ত্ত শাসন আৰু জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰাত সোমবাৰে শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ সাব্যস্ত কৰে। মধ্যভোগীৰ কবলত এতিয়া অসমৰ শাক পাচলিৰ বজাৰ। চৰকাৰৰ উদাসীনতাৰ সুযোগ লৈ কৃষকসকলে উচিত বজাৰৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈ আছে। বজাৰত শাক পাচলিৰ দাম অত্যাধিক হাৰত বৃদ্ধি পাইছে। মধ্যভোগীৰ বাবে নলবাৰী কৃষকসকলেও আনকি উচিত মূল্য লাভ নাই কৰা। মঙলবাৰৰ পৰা হাইলাকান্দিত অসম ৰাজ্য প্ৰাথমিক শিক্ষক সন্মিলনীৰ 44 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছে। গ্ৰীষ্ম বন্ধৰ সময়ত চৰকাৰী চিকিৎসালয়ত শিক্ষকৰ ভিৰ। শাৰীৰিক সক্ষমতা নিশ্চিতকৰণৰ বাবে প্ৰয়োজনীয় চাৰ্টিফিকেটৰ বাবে চিকিৎসালয়ত ভিৰ কৰিছে শিক্ষকসকলে। গোসাইগাঁৱৰ মৰণৈ চাহ বাগিচাৰ বগা হাতীত পৰিণত কোটিটকীয়া জলজীৱন মিছন আঁচনি দুবছৰ পূৰ্বে কাগজে পত্ৰ মৰণৈ চাহ বাগিচাত পানী যোগান প্ৰকল্প স্থাপন সম্পূৰ্ণ হ'ল। ফকিৰাগঞ্জ ব্ৰহ্মপুত্ৰ নদীৰ গৰা খহনীয়া কাল আৰু বিগত 15 দিনৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়া জাগল 30টাকৈ পৰিয়ালৰ ঘৰ বাৰী। লাহৰী ঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু, কেইবাটাও বাসগৃহৰ লগতে জুই, যা গ'ল এখন মটৰচাইকেল। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ। বিৰোধী ঐক্যমঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা অখিলৰ। 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপিৰ ত্যাগী 2 জ্যেষ্ঠ নেতা। উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব। মহানগৰী ডিমৰীয়াত জাপানী এনকেফেলাইটিছত আক্ৰান্ত হৈ 5জনকৈ লোক আক্ৰান্ত হৈছে। এই সন্দৰ্ভত সোণাপুৰ ব্লক PHCৰ তৰফৰ পৰা অঞ্চলে সজাগতামূলক কিছু ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নুমলীগড়ত হাতী খুলিয়াব খোজা টেংকাৰ চালক আটক হৈছে। টেংকাৰ চালক নৱজ্যোতি বৰুৱাক আটক কৰিছে আৰক্ষীয়ে। বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাতে আছে নৱজ্যোতি বৰুৱা। লেটেকুজান চাহ বাগিচাৰ 39 নং ৰাষ্ট্ৰ ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে খুন্দিয়াবলৈ চেষ্টা কৰিছিল। কলিয়াবৰত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। হাতীমৰাৰ দাঁতি কাষৰীয়া টপাহুলা অঞ্চলত 2টাকৈ বন্য হস্তীয়ে বিচৰণ কৰিছে। ৰাজ্যৰ সন্ধানত কলিয়াবৰ হাতীমৰাৰ দাঁতি কাষৰীয়া অঞ্চল অঞ্চলত মুক্তভাৱে হাতীয়ে বন্য হস্তীয়ে বিচৰণ কৰি আছে। বোকাখাত চাহ বাগিচাত বাঘৰ আতংক। বাঘক পিঞ্জৰাবদ্ধ কৰাৰ পৰিৱৰ্তে বন বিভাগে চাহ বাগিচাত ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলায়। তামোলপুৰৰ ভূটান সীমান্তত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ। দেওবাৰে নিশা তামোলপুৰৰ আঙাৰকাটা পলাশবাৰীত বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই 10টাকৈ অধিক পৰিয়ালৰ বাসগৃহ, আচবাব, বাচন বৰ্তন ভাঙি লণ্ডভণ্ড কৰে। নগাঁও গমাৰীয়াতি হাবি গাঁৱত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে। প্ৰায় 25 কেজি ওজনৰ 12 ফুট দৈৰ্ঘ্যৰ আঘাতপ্ৰাপ্ত অজগৰটো নগাঁও কঠীয়াতনি আঞ্চলিক বন বিভাগৰ দলে উদ্ধাৰ কৰে। বান হোকাৰ পিছত দক্ষিণ কাৰ্বি পাহাৰত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহ এতিয়া পুনৰ গতি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অন্তৰ্ভাগলৈ। এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 215টা বন্যপ্ৰাণী বিভিন্ন কাৰণত মৃত্যু হৈছে। ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আবদ্ধ হোৱা 157টা বন্যপ্ৰাণীক উদ্ধাৰ কৰিছে বন বিভাগে। ধুবুৰী যোগমায়া ঘাটত অঘটন। ফকীৰগঞ্জৰ পৰা অহা যাত্ৰীবাহী জাহাজৰ খুন্দা 7খনকৈ মালবাহী নাৱত। তিয়কৰ বনাই বাৰেঘৰ পথাৰত কলীয়া পানীৰ জানত পৰি এজন যুৱকৰ সলিল সমাধি। পথাৰলৈ কঠীয়া নি থকাৰ সময়তে দেওবাৰে বিয়লি কলীয়া পানীৰ জানত ডুব গৈছিল প্ৰতাপ শইকীয়া নামৰ লোকজন। চাংচাৰী সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ আকাংক্ষা কৃষি গোটৰ প্ৰশংসনীয় পদক্ষেপ। কৃষি গোটটোৱে প্ৰতিবাৰৰ দৰে এইবাৰ বানত ক্ষতিগ্ৰস্ত কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে সিঁচিছিল 3 কুইণ্টল ধানৰ কঠীয়া। ঠিকাজুলি বানপীড়িত অঞ্চল বচাশিমলু চিতলমাৰী যাতায়াত নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বৰচলা বিলত টুলুঙা নামেৰে শ শ লোকে যাতায়াত কৰিবলগীয়া হৈছে, বিপদসংকুল যাতায়াত। কামপুৰৰ বকুলুঙত ভয়াৱহ ঘটনা। পথৰ কাষত থকা গছত তীব্ৰবেগী মটৰচাইকেলৰ খুন্দাত দুৰ্ঘটনাটো থিতাতে নিহত হৈছে আৰোহীজন। দুৰাৰোগ্য ৰোগত আক্ৰান্ত চান্তু নামৰ এটি কণমানি শিশুৰ চিকিৎসাৰ দায়িত্ব ল'লে মুখ্যমন্ত্ৰীয়ে। শীঘ্ৰে বাংগালোৰৰ নাৰায়ণে হৃদয়ালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা কৰা হ'ব। কণমানিগৰাকী উপযুক্ত চিকিৎসাৰ বাবে বিধায়ক ৰূপ শৰ্মাৰ কাষ চাপিছিল আৰ্থিকভাৱে দুৰ্বল পিতৃ মাতৃ আৰু বিধায়কগৰাকীয়ে সঁহাৰি জনাই মুখ্যমন্ত্ৰীগৰাকীৰ সহযোগত এনেধৰণে বাহিৰলৈ লৈ যোৱাৰ ব্যৱস্থা কৰে।
পবিত্ৰ শাওন মাহৰ বলব মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ব্যাপক ভিৰ নিশা বশিষ্ঠ মন্দিৰ ভীমা শংকৰলে ভক্তৰ যাত্ৰা বলব সময় যাতে কোনো লোকে মন্দিৰৰ পৰিৱেশ নষ্ট কৰিব নোৱাৰে তাৰ বাবে শতাধিক নিৰাপত্তাৰক্ষী সাজু হৈ আছে পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ মহানগৰীৰ পামহি ভীমা শংকৰ মন্দিৰ পুৱাৰে পৰা ভক্তৰ সমাগম দেখিবলৈ পোৱা যায় পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ বলব মন বৰপেটা ৰোডৰ বেকী নদীৰ হাজাৰ হাজাৰ ভক্তৰ ভিৰ লাগে শাওন মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল দুপৰীয়াৰ পৰা অগণন ভক্তৰ সমাগম ঘটে দক্ষিণাট্যকাৰ নামঘৰত উলহ-মালহেৰে উদযাপন কৰা হয় ষষ্ঠসংখ্যক গুৰুআসন প্ৰতিষ্ঠা দিৱস ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ শলমাৰী চামগুৰি অঞ্চল সুপ্ৰভাত ৰাভা নামৰ লোকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ আন বহুজনক দেখুৱাইছে উপাৰ্জনৰ পথ ছয়গাঁও মহাবিদ্যালয় সম্পৰ্কজ্যোতি প্ৰেক্ষাগৃহত নৃত্য অভিনয় আৰু মুকাভিনয় কৰ্মশালাৰ সামৰণি পৰিছে পোন্ধৰ দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাখনত চিফুং প্ৰডাকশ্যনৰ বিদ্যুগত আৰু ছয়গাঁও সম্পৰ্ক নগৰ ছোৱালী হাইস্কুল ডিমালী সাহিত্য গোষ্ঠীৰ সহযোগত অনুষ্ঠিত হয় মহানগৰীৰ আজৰা ডেড লিফ্ট প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আজৰা ৰাজহুৱা সভাঘৰত আজৰা ব্যায়াম সমিতিৰ বিদ্যুগত এদিনীয়াকৈ আয়োজন কৰা হৈছে ডেড লিফ্ট প্ৰতিযোগিতা ধেমাজি সদৰৰ এৰাধল নামঘৰৰ প্ৰাংগণত পোন্ধৰ দিনীয়াকৈ গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে পদ্মনাভ নাট্যগোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত এক গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত হয় উত্তৰ গুৱাহাটীৰ গ্ৰীষ্মকালীন বন্ধৰ সময়ত কণ কণ শিক্ষাৰ্থীসকলক লৈ পোন্ধৰ দিনীয়া নাটৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে অলিম্পিক ইভেণ্টত সংযোজন ব্ৰেক ডান্সিং পেৰিছ অলিম্পিক 2024 প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব ব্ৰেক ডান্সিং প্ৰতিযোগিতা 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক 2024 অনুষ্ঠিত ইটানগৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ইটানগৰৰ পৰা বিমানবন্দৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা মুম্বাই সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে আই এন এছ ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰে যদিও সন্ধানহীন আই এন এছ ব্ৰহ্মপুত্ৰৰ এজন নাৱিক কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ 14 বছৰীয়া কিশোৰৰ মৃত্যু এতিয়ালৈকে আক্ৰান্ত হৈছে 60 জনকৈ লোক এই মাৰাত্মক ভাইৰাছত আক্ৰান্ত হোৱা লোকসকলৰ স্বাস্থ্য বিভাগে ইতিমধ্যে সতৰ্কতা বাণী জাৰি কৰিছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনায় জৰ্জে প্ৰকাশ কৰা মন্তব্য অনুসৰি এজন 14 বছৰীয়া কিশোৰৰ মৃত্যুৰ পিছতে ৰাজ্যখনত সতৰ্কতা অৱলম্বন কৰিছে এতিয়া চৰকাৰে 6টা দশকজুৰি আৰ এছ এছৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰ এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে সম্পৰ্ক ৰাখিব পাৰিব 1986 চনত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে কোনো চাকৰিয়াল জড়িত হোৱাটো আইন বিৰুদ্ধে ঘোষণা কৰা আছিল কেন্দ্ৰীয় চৰকাৰে 58 বছৰ বিৰুদ্ধে থকা এই প্ৰতিবন্ধকতা জাৰি কৰা নিৰ্দেশটো যোৱা 9 জুলাইত প্ৰত্যাহাৰ কৰিছে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশ কেন্দ্ৰই এই নিৰ্দেশটো একযোগে প্ৰকাশ কৰাৰ পিছতে ভিন্নজনীয় সম্পৰ্কত মন্তব্য কৰিছে বিজেপি নেতা অমিত মালব্যই আৰ এছ এছৰ বিৰুদ্ধে 58 বছৰ ধৰি থকা প্ৰতিবন্ধকতা অসাংবিধানিক আখ্যা দি চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা জো বাইডেনে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে দেশবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ কথা ঘোষণা কৰিছে আমেৰিকাত নিজৰ কাৰ্যকালত কি কি কাম সম্পন্ন কৰে তাৰ বৰ্ণনা কৰে বিচৰণীয়তম শক্তিধৰ ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ বাবে প্ৰস্তাৱ কৰিছে অৱশ্যে ডেমক্ৰেটিক পাৰ্টীৰ পৰৱৰ্তী সন্মিলনত ঠিৰাং হ'ব ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম 19 আগষ্টৰ পৰা চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টীৰ ৰাষ্ট্ৰীয় সন্মিলন 22 আগষ্টলৈ চলিবলগীয়া এই সন্মিলনে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টীৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম এইটো মাইথান ষ্টীল নহয়।